আজি পবিত্ৰ বিজয়া দশমী। বাক্সাৰ বৰমা বাৰোৱাৰী দুৰ্গা পূজাৰ বিশেষ আকৰ্ষণ ৰাৱণ দহন কাৰ্যসূচী। আজি সন্ধিয়া লক্ষাধিক লোকৰ উপস্থিতিত 100 ফুট উচ্চতাৰ ৰাৱণ দহন কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। বিজয়া দশমীৰ বিশেষ আকৰ্ষণ প্ৰায় 1,00,000 টকা ব্যয় সাপেক্ষে ধুনীয়াকৈ সজাই পৰাই তুলিছে 100 ফুট উচ্চতাৰ এটা ৰাৱণৰ প্ৰতিকৃতি। সন্ধিয়া ৰং বিৰঙৰ আতচবাজিৰ মাজেৰে দেৱীক মৰা পাগল দিয়া নৈত বিসৰ্জনৰ পিছত আটক ধুনীয়াকৈ সাজি উলিওৱা দুষ্কৃতিৰ প্ৰতীক ৰাৱণৰ প্ৰতিকৃতি দাহন কৰা হ'ব। উক্ত ৰাৱণ দাহন কাৰ্যসূচীৰ উদ্বোধন কৰিব অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। বৰমা বাৰোৱাৰী দুৰ্গা পূজা সমিতিৰ বিষয়ববীয়া কন্দ্ৰপ শৰ্মা, ফুকন কলিতা, অজয় দাসে ইয়াৰ দ্বাৰাই সমাজৰ অসূয়া অপায় অমংগলসমূহ দূৰ হ'ব বুলি জানিব দি প্ৰায় লক্ষাধিক ভক্তপ্ৰাণ ৰাইজৰ সমাগম হ'ব বুলি আশা প্ৰকাশ কৰিছে। সুন্দৰ শান্তি শৃংখলাবদ্ধভাৱে ৰাৱণ দহন কাৰ্যসূচী উপভোগ কৰিবলৈ পৰিচালনা সমিতিয়ে সকলো ৰাইজকে আহ্বান জনাইছে। আটাইকে ধন্যবাদ জনাইছোঁ, শাৰদীয় শুভেচ্ছা জনাইছোঁ। আমি আচলতে প্ৰতি বছৰে আমি এতিয়া দহটা বছৰ আমি দশমী বিজয় দশমীৰ দিনা আজি তাৰমানে আমি ৰাৱণ দহন কাৰ্যসূচী আমি ৰূপায়ণ কৰোঁ। আৰু এই ৰাৱণ দহন কাৰ্যসূচীত ইয়াত আমি আপোনালোক দেখিছেই, ইয়াত এটা সুউচ্চ ৰাৱণৰ মূৰ্তি এটা তৈয়াৰ কৰা হৈছে প্ৰায় 100 ফুট উচ্চতাৰ। আৰু ইয়াৰ পিছতে আমাৰ আতচবাজীৰ এটা আইটেম আছে, তাত আতচবাজীটো প্ৰদৰ্শন কৰা হয়। তাতো ভালেখিনি আমাৰ আতচবাজী আমি ইয়াত প্ৰয়োগ কৰোঁ, তো ৰাইজে উপভোগ কৰে। আৰু আমাৰ প্ৰতি বছৰে আমি নিশ্চয়কৈ আমি উন্নত কৰাৰ চেষ্টা কৰিছোঁ। এইবিলাকো আমি ব্যতিক্ৰম নকৰোঁ, এইবিলাকো আমি উন্নত এটা প্ৰচেষ্টা হাতত লৈছোঁ, উন্নত কৰাৰ কাৰণে প্ৰয়াস কৰিছোঁ। আৰু আমি এইবাৰ আমাৰ ইয়াত দৰ্শকো আমি 100,000-ৰ ওপৰত আমি আশা কৰিছোঁ, কাৰণ এতিয়া বৰ্তমান যিকেইটা প্ৰগ্ৰেম চলি আছে দুৰ্গা পূজা উপলক্ষে, আটাইকেইটা প্ৰগ্ৰেমতে সুন্দৰ মানুহৰ সমাগম হৈছে, ভক্তসকল আগবাঢ়ি আহিছে আৰু আটাই সুন্দৰভাৱে গোটেইবিলাক উপভোগ কৰি গৈছে। আমি ভাবোঁ আমাৰ এই ৰাৱণ দহন কাৰ্যসূচীটো আটাই আহি ইয়াত উপভোগ কৰিব আৰু খুব শৃংখলাবদ্ধভাৱে ইয়াত আহি অন্য বছৰৰ দৰে নিশ্চয় এইবাৰো আমাৰ ভ্ৰমণবাসী ৰাইজে তথা ইয়াৰ আশে পাশে যিখিনি ৰাইজ আহিব এই ৰাইজসকলে উপভোগ কৰিব আৰু এই দুৰ্গতিনাশিনীৰ এই উৎসৱটিত ৰাৱণ দহন কাৰ্যসূচী আমি সফলতাৰে ৰূপায়ণ কৰিব পাৰিম বুলি আমি দৃঢ় বিশ্বাস। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।